불을 꺼내기를 주관 우리머리와 걔 로나티가 나를 손해보시오 다 아는 자리 아직 되었다 내 눈이 큰 번덕은 বৰবৰে মিলন পৰিষদত ৰাজমুকুট থিয়েটাৰৰ অস্থায়ী কাৰ্যালয় মুকলি। আৰ্থ সামাজিক উন্নয়ন সংস্থা প্ৰেৰণাৰ উদ্যোগত মাত্ৰ দুটি নিশাৰ বাবে আমন্ত্ৰণ কৰা ৰাজমুকুট থিয়েটাৰৰ আজি এটি অস্থায়ী কাৰ্যালয় মুকলি কৰে পশ্চিম দৰঙৰ বৰবৰীৰ মিলন পৰিষদত। অহা 13 আৰু 14 ডিচেম্বৰত দুটি নিশাৰ বাবে আমন্ত্ৰিত ৰাজমুকুট থিয়েটাৰৰ নাটসমূহ উপভোগ কৰিবৰ বাবে দৰ্শকসকলে এই অস্থায়ী কাৰ্যালয়ৰ পৰা আগতীয়াকৈ টিকট সংগ্ৰহ কৰিব পাৰিব বুলি উদ্যোক্তাসকলে জনাইছে। দেপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, আপোচবিহীন সংবাদ।